শোকস্তব্ধ হৈ পৰিছে সমগ্ৰ চৰাইদেউ জিলা। আৰু চৰাইদেউ জিলা যি এক অপ্ৰতিদ্বন্দ্বী এসময়ৰ নেতা, কংগ্ৰেছী নেতা আচলতে শৰদ বৰকটকী দেহাৱসান ঘটিছে, আৰু দেহাৱসান ঘটাৰ পৰিপ্ৰেক্ষিতত ইতিমধ্যে সমগ্ৰ চৰাইদেউ জিলাতে শোকৰ ছাঁ পৰিছে বুলি ক'ব লাগিব। আৰু ইতিমধ্যে তেওঁ যোৱা নিশা ইতিমধ্যে তেওঁৰ নৎসদে সোণাৰী যি বৰাহী চাৰিআলিস্থিত বাসগৃহত তেওঁ উপস্থিত হৈছেহি। আৰু ইতিমধ্যে পুৱাৰে পৰা অগণন তেওঁ যি অনুৰাগীসকল আহিছে বুলি ক'ব লাগিব, বিভিন্ন কণ কণ ছাত্ৰ ছাত্ৰীসকলো আহিছে আৰু বিভিন্ন কাৰ্যসূচী ৰাখিছে। এতিয়া ইয়াৰ পৰা সোণাৰী এই বৰাহী চাৰিআলিস্থিত বাসগৃহৰ পৰা পোনে পোনে তেওঁক দৌল যি শিক্ষকতা জীৱন আৰম্ভ কৰা দৌলবাগান উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ লৈ যোৱা হ'ব, আৰু তাতে তেওঁক অন্তিমটো শ্ৰদ্ধাঞ্জলি জনোৱা হ'ব। আৰু এটা কথা ক'ব লাগিব, আচলতে বিভিন্ন ভালেকেইটা বৰ্ষৰ পৰা তেওঁৰ লগত ছাঁটোৰ দৰে থকা তেওঁ ব্যক্তিগত সহায়কগৰাকী আছে। মই তেখেতৰ পৰা কিছুমান কথা জানিবলৈ চেষ্টা কৰিম। যথেষ্ট আপুনি একান্ত তেওঁক ওচৰৰ পৰা পাইছে, ভালেকেইটা বৰ্ষ আছিল, প্ৰায় 25 বছৰ আছিলোঁ মই ছাৰৰ লগত একেলগে আছিলোঁ। যিকোনো কথাই ছাৰে মোক আলোচনা কৰে, সুধে, আৰু ছাৰে কাকো কোনো মানুহক বেয়াকৈ নকয়, সদায় সন্মান সহকাৰে আপুনি বুলিয়েই চবকে সন্মান কৰি কথাবিলাক কয়। আৰু ৰাইজৰ যি যি অসুবিধা আছে তেখেতে নিজেই মই পাহৰি গ'লেও ছাৰে পাহৰি নাযায়, যে আমুকক ফোন লগাব লাগিছিলে আপুনি পাহৰি গ'ল বুলি কিনে ক'ব, মই ফোন চোন লগাই দিওঁ। আৰু সকলো ফালৰ পৰা ছাৰ মানে এজন সৎ আৰু ভাল, সকলো ফালৰ সকলো দিশৰ পৰা তেওঁ বহুত কিবা আছিলে মানুহজন, মই দেৱতাৰ তুল্যত ধৰে কওক, কাৰণ কেলৈ তেখেতে আমাক হওক বা এই গাঁও ৰাইজৰ মানুহক হওক সকলোকে মানে সদায় সমান চকুৰে চায়, আৰু কাৰোবাৰ বিপদ হ'লে লগে লগে তেওঁ সহায় কৰে। ইয়াৰ পৰা প্ৰথমতে মই জনা ইয়াৰ পৰা আপোনাৰ দলবাগান হাই ছেকেণ্ডেৰী যাব, তাৰপিছত হয়তো ইয়াৰ কমিটিয়ে ৰাখিছে কংগ্ৰেছৰ, ইয়াৰ পৰা ৰাজীৱ ভৱন যাব, তাৰপিছত বাকীখিনি গম পোৱা নাই আৰু সুধিলোঁ। আচলতে হিমাশ্ৰী চাওক, আচলতে এনেদৰে শোকস্তব্ধ হৈ পৰিছে সমগ্ৰ বাসগৃহটো, শূন্যতা পৰিৱেশে এক শূন্য পৰিৱেশে বিৰাজ কৰিছে বৰকটকী বাসগৃহৰ চৌহদ। আৰু ইতিমধ্যে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, এই মুহূৰ্তত কিছু সময় পাছত পুনৰ আপোনাৰ ওচৰলৈ আহিম, কিন্তু এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।